নিশ্চয়কৈ কৃপাঞ্জল চক, বৃহস্পতিবাৰে নিশা যিটো যিটো বিস্ফোৰণ সংঘটিত হৈছিলে লিচুবাৰী চিটো 41 চাব এৰিয়া সেনাবাহিনীৰ আৰু তেওঁলোকৰ চৌহদৰ ভিতৰত সেই বিস্ফোৰণ সংঘটিত হৈছিলে, আৰু কালি সেনাৰ বোমা বিশেষজ্ঞৰ এটা দল আহি ঘটনাস্থলী পৰীক্ষা কৰিছে আৰু তাত প্ৰকৃততে বিস্ফোৰণটো কিহৰ দ্বাৰা সংঘটিত হৈছিলে, তাত গ্ৰেনেড ব্যৱহাৰ কৰা হৈছিল নে আইডি আছিল নে না বেলেগ কোনো এক্সপ্ল'ছিভ আছিলে, সেই কথা নিশ্চিত কৰিব পাৰি বোমা বিশেষজ্ঞৰ দলটো আহিছিলে। কিন্তু কালি নিশা পৰ্যন্ত সেই দলটোৱে নিশ্চিত কৰিব পৰা নাই যে প্ৰকৃততে কিহৰ দ্বাৰা এই বিস্ফোৰণ ঘটোৱা হৈছে। আৰু সেই হেতুকে আজি যিহেতু নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি চমুকৈ নিয়াৰ এটা দল, NIAৰ এটা দল দিল্লীৰ পৰা যোৰহাটলৈ আহিব আৰু এই বিশেষকৈ এই বিস্ফোৰণৰ ঘটনাৰ তদন্তৰ বাবে, আৰু NIAয়ে এই ক্ষেত্ৰত বেছি তেওঁলোকৰ অভিজ্ঞতা থকাৰ বাবে NIAৰ সহায়ত সেনাৰ এই বোমা বিশেষজ্ঞৰ দলটোৱে পুনৰবাৰ অনুসন্ধান কৰিব আৰু যে নিশ্চিত কৰিব পাৰে যে প্ৰকৃততে কিহৰ দ্বাৰা এই বিস্ফোৰণটো ঘটোৱা হৈছিলে। যদিহে গ্ৰেনেডৰ দ্বাৰা বিস্ফোৰণ ঘটোৱা হৈছে তেনেহ'লে গ্ৰেনেডটো কোনো লোকে পথৰ পৰা সেনা চাউনীৰ ভিতৰলৈ নিক্ষেপ কৰিব লাগিব। ঠিক সেইদৰে যদিহে আইডি বিস্ফোৰণ হৈছে সেনাবাহিনীৰ চৌহদৰ ভিতৰত যিটো ডাষ্টবিন আছিলে সেই ডাষ্টবিনটোৰ ভিতৰতে সেই বিস্ফোৰণ সংঘটিত হোৱা বুলি আমি জানিব পাৰিছোঁ। গতিকে সেই ডাষ্টবিনটোৰ ভিতৰত আইডি কোনো লোকে স্থাপন কৰিব লাগিব, গতিকে আইডি যদি বিস্ফোৰণ হৈছে সেই কথাটো নিশ্চিত কৰিবৰ বাবে NIAৰ সহযোগত সেনাবাহিনী বিশেষ দলটোৱে চেষ্টা কৰিব আৰু অসম আৰক্ষীয়ে ইয়াত সহযোগিতা আগবঢ়াব। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে যে যিটো স্থানত এই বিস্ফোৰণ সংঘটিত হৈছিলে সেই স্থান বৰ্তমান ঘেৰাও হয় হয় কৃপাঞ্জল চক, যিটো সেনা চাউনীত বিস্ফোৰণ সংঘটিত হৈছে তাত বহুতো ছিকিউৰিটি ব্ৰিচেছ আছিলে, তাত বহুতো সুৰুঙা আছিলে নিৰাপত্তা ব্যৱস্থাত, যি নেট ব্যৱহাৰ কৰা হৈছে এতিয়া, অৰ্থাৎ যিখন মুখ্য দুৱাৰ আছিলে দুৱাৰৰ দুয়োকাষে যিকেইটা পষ্টত পহৰাদ্বাৰ থাকে, প্ৰথম কথা সেইদিনা তাত পহৰাদ্বাৰ নাছিলে, দ্বিতীয়তে তেওঁলোকৰ যিকেইটা পষ্ট আছিলে সেই পষ্টকেইটাত তেওঁলোকে তেনেধৰণৰ নেট ব্যৱহাৰ কৰা নাছিলে, বা তাৰ কাষত যি স্থানৰ পৰা সেই বিস্ফোৰণ সংঘটিত হৈছে সেই ৱালখনৰ উচ্চতা প্ৰায় 5 ফুট 5.5 ফুট আছিলে, যিটো এটা সেনা চাউনীৰ বাবে হয়তো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। তাৰ বিপৰীতে CCTV কেমেৰা তাত হাই ৰিজলিউশ্যন CCTV কেমেৰা ব্যৱহাৰ কৰা হৈছে, দুটাকৈ CCTV কেমেৰা আছে, কিন্তু তাক সেই CCTV কেমেৰাৰ বিপৰীতে দুটাকৈ উচ্চ ক্ষমতাৰ লাইট জ্বলাই থোৱা হৈছিলে, যাৰ বাবে হয়তো সেই CCTV কেমেৰাৰ ফ'কাছত বিঘ্নিত হৈছিলে আৰু তাত ভিজুৱেলছখিনি হয়তো যেনেধৰণে হ'ব লাগ তাত বাণীবদ্ধ হ'ব লাগিছিলে তেনেধৰণে হোৱা নাই। ঠিক সেইদৰে এনেধৰণৰ বহুখিনি সুৰুঙা আমি তাত দেখিবলৈ পাইছিলোঁ সেই সেনাবাহিনীৰ সেনা চাউনীটোত, আৰু গতিকে যি এই বিস্ফোৰণ সংঘটিত কৰিছে তেওঁলোকে হয়তো ৰেকি কৰিছে, অৰ্থাৎ তালৈ আহি সুৰুঙাসমূহ তেওঁলোকে বিশ্লেষণ কৰি চাইছে আৰু চোৱাৰ অন্তত তেওঁলোকে নিৰ্বাচন কৰি লৈছে যে এই স্থানতে বিস্ফোৰণটো কৰিলে পলাই যাবলৈ বা বিস্ফোৰণটো সংঘটিত কৰাৰ বাবে আটাইতকৈ উপযুক্ত স্থানবোৰ ৰূপে তেওঁলোকে ৰেকি কৰি নিৰ্ধাৰণ কৰিছে, কিয়নো আলফা ছাটিনে ইতিমধ্যে তাৰ দায়িত্ব স্বীকাৰ কৰিছে। গতিকে এই সকলোখিনি চাই বৰ্তমান সেনাবাহিনীৰ হয়তো উচ্চপদস্থ বিষয়াসকলে নিৰ্দেশনা অনুসৰি নতুনকৈ আমি দেখিবলৈ পাইছোঁ যে কালি সেনাবাহিনীৰ চাউনীলৈ সোমাই যোৱা গেটৰ সন্মুখত দুটাকৈ নতুন যন্ত্ৰ স্থাপন কৰা হৈছে, হয়তো কোনো চেন্সৰ হ'ব বুলি আমি ধাৰণা কৰিছোঁ, হয়তো ভইচ ৰেকৰ্ডাৰো হ'ব পাৰে। গতিকে এনেধৰণৰ যিখিনি নিৰাপত্তামূলক ব্যৱস্থা বৰ্তমান এই বিস্ফোৰণ সংঘটিত হোৱাৰ পিছতে গ্ৰহণ কৰা আমি দেখিবলৈ পাইছোঁ।